নমস্কাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল স্মাৰ্ট ইন এছামৰ জব নিউজ টুডেৰ প্ৰথম এপিচিডটোলৈ আজিৰে পৰা আপোনালোকে সন্ধিয়া দিনটোৰ আটাইকেইটা জব নিউজ এনেদৰে জানিব পাৰিব চ' তাৰ বাবে আপোনালোকে যদি আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব পলম্ব কৰি ভিডিঅ'টোৰ ফালে আগবাঢ়িছোঁ আজিৰ প্ৰথম জব নিউজটো আহিছে অধুনোদয় সহায়ক ৰিকুৱায়াৰ্টমেণ্ট ডি চি অফিচ হাইলাকান্দেৰীৰ ফালৰ পৰা যোৱা কেইদিনমান আগতে অসম চৰকাৰৰ ফালৰ পৰা যি অৰুণোদয় আঁচনি লঞ্চ কৰা হৈছিল আৰু সেই আঁচনিখনৰ বাবে অসমৰ প্ৰতিখন ডিষ্ট্ৰিকৰ পৰা অৰুণোদয় চহায়কৰ বাবে পদ খালী কৰা হৈছে আৰু ইতিমধ্যে অসমৰ প্ৰায় তিনি চাৰিখন ডিষ্ট্ৰিকৰ পৰা এই ন'টিফিকেশ্যনখন জাৰি কৰা হৈছে আৰু খুব সোনকালে অসমৰ প্ৰতিখন ডিষ্ট্ৰিক্টৰ পৰা অৰুণোদয় চহায়কৰ বাবে এডভাৰ্টাইজমেণ্ট পাব্লিছ কৰিব চ' আজি এই এডভাৰ্টাইজমেণ্টখন হৈছে ডি চি অফিচ হাইলাকান্দি ফালৰ পৰা অৰুণোদয় সহায়কৰ বাবে বাৰটা প'ষ্ট এই পদকেইটাৰ বাবে আপোনালোকে আবেদন কৰিবলৈ হ'লে আপোনালোকৰ শিক্ষাগত অৰ্হতা অৰ্থাৎ ইডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীম অৰ্থাৎ যিকোনো ষ্ট্ৰীম আৰ্টছ ছায়েন্স কমাৰ্চৰ পৰা আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'লে এই পদকেইটাৰ বাবে আবেদন কৰিব পাৰিব লগত আপোনালোকৰ ওৱান ইয়াৰ কম্পিউটাৰ ডিপ্ল'মা ক'ৰ্ছ থাকিব লাগিব আৰু বয়সৰ সীমা দিয়া আছে আপোনালোকৰ পঁয়ত্ৰিছ বছৰলৈ আপাৰ এজ লিমিট দিয়া আছে পঁয়ত্ৰিছ বছৰলৈ আপোনালোকে এপ্লাই কৰিব পাৰিব চ' দৰমহা দিয়া হ'ব এই পদকেইটাৰ বাবে পোন্ধৰ হাজাৰ টকা পাৰ মান্থ ফিক্স হয় আৰু কেটেগৰী আনৰিজাৰ্ভ সকলো কেটেগৰী ষ্টুডেণ্টে এই পদকেইটাৰ বাবে এপ্লাই কৰিব পাৰিব চ' এই পদকেইটাৰ বাবে আপোনালোকে আবেদন কৰিবলৈ হ'লে অনলাইনৰ জৰিয়তে আবেদন কৰিব লাগিব ইয়াত ইউ আৰ এলটো ইয়াৰ আছে নিযুক্তি ডট এছ আম ডট গভ ডট ইন ডি এছ চি হাইলাকান্দি চ' ইয়াৰ অফিচিয়েল ৱেবছাইট দিয়া আছে ডব্লিউ ডব্লিউ হাইলাকান্দি ডট গভ ডট ইন এই ৱেবছাইটটো আপোনালোকে ভিজিট কৰিব পাৰে আৰু লাষ্ট ডেট দিয়া আছে ছাব্বিছ আগষ্ট সন্ধিয়া চাৰি বজালৈ আপোনালোকে আবেদন কৰিব পাৰিব আৰু এটা কথা আপোনালোকে মন কৰিব এই পদসমূহ কেৱল দুই মাহৰ বাবে লোৱা হ'ব কণ্ট্ৰেকচুৱেল বেচিছত আৰু ফিক্স দৰমাহ পে' কৰা হ'ব পোন্ধৰ হাজাৰ টকা নেক্সট জব নিউজটো আহিছে নগৰ ডিষ্ট্ৰিক্টৰ পৰা অৰুণোদয় সহায়কৰ বাবে চাৰিটা বৰ্ডৰ বাবে আৰু ইয়াৰ বাবে আপোনালোকে এডুকেচনেল কোৱালিফিকেশ্যনটো ইতিমধ্যে গমেই পাইছে গ্ৰেজুৱেট কৰা হ'ব লাগিব আৰু যিকোনো ষ্ট্ৰীমৰ পৰা আৰ্টছ এণ্ডছ কমাৰ্চ আৰু লগত আপোনালোকৰ ওৱান ইয়াৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব বয়সৰ আপাৰ এজলিমিট দিয়া আছে পঁয়ত্ৰিছ বছৰলৈ আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু মান্থলি ফিক্স দৰমহা দিয়া হ'ব আপোনালোকৰ পোন্ধৰ হাজাৰ টকা এই পথকেইটাৰ বাবে আপোনালোকে অফলাইন এপ্লাই কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰিব লাগিব আৰু লাষ্ট ডেট দিয়া আছে পাঁচ ছেপ্টেম্বৰৰ আগত আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি ডিপুটি কমিশ্যনাৰ নগ এই এড্ৰেছটোত আপোনালোকে ছাবমিট কৰিব লাগিব এই জবনিজটো আহিছে নলবাৰী ডিষ্ট্ৰিক্টৰ পৰা জুনিয়ৰ এচিষ্টেণ্টৰ বাবে আঠটা পথ খালী হৈছে ইয়াৰ দৰমহাৰ নিৰিখটো দিয়া আছে চৈধ্য হাজাৰৰ পৰা ষাঠি হাজাৰ পাঁচশ টকা আৰু গ্ৰেড পে' আছে ছয় হেজাৰ দুশ টকা আৰু ইয়াৰ বাবে ইডুকেশ্যনেল কোৱালিফিকেশ্যন দিয়া আছে যিকোনো ষ্ট্ৰীমৰ পৰা গ্ৰেজুৱেশ্যন কৰা হ'লে এপ্লাই কৰিব পাৰিব লগত কম্পিউটাৰ নলেজ লাগিব এম এছ উইণ্ড'জ লিনাক্স এক্স এল আদি আপোনালোকে পাৱাৰ পইণ্ট জানিব লাগিব নেক্সট ইয়াৰ বাবে আপোনালোকে অফলাইন মাধ্যমেৰে এপ্লাই কৰিব লাগিব ইয়াত লাষ্ট ডে'ট দিয়া আছে আঠ ছেপ্টেম্বৰৰ আগত আপোনালোকে অফলাইন মাধ্যমেৰে এপ্লাই কৰিব লাগিব আৰু ইয়াত এড্ৰেছটো দিয়া আছে দ্য ডিপুটি কমিশ্যনাৰ নলবাৰী প'ষ্ট অফিচ নলবাৰী ডিষ্ট্ৰিক্ট নলবাৰী এছাম পিনক'ড সাত আঠ এক তিনি তিনি পাঁচ এই এড্ৰেছটোত আপোনালোকে আঠ ছেপ্টেম্বৰৰ আগতে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি এপ্লাই কৰিব লাগিব এই পদকেইটাৰ বাবে নেক্সট চব জিনচটো আহিছে অল ইণ্ডিয়া লিমিটেডৰ ফালৰ পৰা অপাৰেটৰ ওৱানৰ ছয়ত্ৰিছটা পদ খালী হৈছে আৰু এই পদকেইটাৰ বাবে আপোনালোকৰ এডুকেচনেল কোৱালিফিকেশ্যন বিচৰা হৈছে টেন প্লাছ টু অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব লগত আপোনালোকৰ হেভি মটৰ ড্ৰাইভিং লাইচেঞ্চ বিচৰা হৈছে চাৰি বছৰ পুৰণি আৰু ইয়াত তিনি বছৰৰ এক্সপেৰিয়েঞ্চ বিচৰা হৈছে চ' ইয়াৰে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব আৰু এজ লিমিট দিয়া আছে আপোনালোকৰ ইয়াত মিনিমাম জেনেৰেল কেণ্ডিডেটে ওঠৰ বছৰৰ পৰা ত্ৰিছ বছৰলৈ এপ্লাই কৰিব পাৰিব এছ চি এছ টিৰ বাবে পঁয়ত্ৰিছ বছৰলৈ আছে আপাৰ এজ লিমিট নেক্সট অ' বি চিৰ কাৰণে আছে তেত্ৰিছ বছৰলৈ আৰু এক্স ছাৰ্ভিচমেনৰ কাৰণে এজ পাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ডাইৰেক্টিভ চ' ইয়াৰো আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব অফিচিয়েল ৱেবছাইট ভিজিট কৰি অল ইণ্ডিয়া লিমিটেডৰ